মাংস খিনি মেরিনেট কৰি দিছো সব মসলা দি ঘৰ মানে সব বনাই আছে এইবিলাক ৰুম বিলাক এই চেণ্ডেল যে কিনি দেচোন জিলিক জালাক থাকা গুড মৰ্ণিং আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ এইটো ভিডিঅ' চাই যাতে ভাল পায় আৰু আজি মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ মাহঁতৰ ঘৰৰ পৰা মই কালি কৈছিলোঁ মই মাহঁতৰ ঘৰলৈ আহিছিলোঁ আৰু ভিডিঅ'টো ইয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু দিনটো আজি কি কি কৰোঁ আপোনালোকে চাই দিব ভিডিঅ'টো শেষলৈকে এতিয়া ভিডিঅ'টো মই আজি ৰাতিপুৱাৰ পৰাই ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া মই বনাই লৈছোঁ এটা ধুনীয়াকৈ চাহকাপ চাহকাপ খাই কিনে আকৌ আপোনালোকক লগ পাই আছোঁ চাই দিব ভিডিঅ'টো এয়া একাপ লাল চাহ আৰু এয়া চিকেন মিগিলি উলিছোঁ ৰাতিপুৱা ৰাতিপুৱা আহাৰ মৰীয়া কোন আহিছা টিকলি টিকলি তোমাৰ নামটো কি ৰিমজিম মাহী আমাৰ ঘৰলৈ আলহী আহিছে দেই দুইজনী লগ ধৰিবলৈ ন কি জানিবি এপুটো ক'ত উঠি আছা জুইত বনাব লাগিব মাংসখিনি জ্বলাইছে আমাৰ মানে চৌকা নাই সেইকাৰণে ইয়াৰ পকাতে মানে জুই ধৰা ব্যৱস্থা মাংস কোমোৰা দি বনাব সেয়া কাটি আছে দুটাই তই কি কৰি আছ তই কি কৰি আছ বস্তু এটা খাওঁ এতিয়া আমাৰ পাকঘৰ এনেই ওপৰলৈ চাওক আকাশ দেখা পাকঘৰ মানে চব বনাই আছে এইবিলাক ৰুমবিলাক এয়া চব ৰুম বনি আছে হোৱাগৈ নাই কমপ্লিট দুপৰীয়া টাইমত মানে আমাৰ চবৰে মানে চাহ খোৱা এইবিলাক আছে গাখীৰ চাহ একাপ মানে লাগে আৰু সেইকাৰণে চাহ অকণ বনাওঁগৈ ভাত নোহোৱালৈকে মানে চাহ একাপ লাগে আৰু মাথাটো বিষাই থাকে আৰু মোৰ মানে ইয়াত অভ্যাসটো আছিলে তাততো নাখাওঁৱেই ইয়াত সেইটো অভ্যাস আছিলে এনেকুৱা দুপৰীয়া নহওঁতেই মানে অলপমান চাহ খোৱা ভাত খোৱাৰ আগত সেইটো টাইমত বহুত ভাল লাগে চাহ খাই গাখীৰ চাহ মোৰ চাহ একাপ হৈ গ'ল পৰি যাবি দেই তুমি দেখিছা নাই কুকিজ কিমান দিনৰ পিছত কুকিজ দেখিছোঁ ঠিক নাই খাবা আমাৰ ঘৰত ভাত খাবলৈ আহা আলহী এয়া এইবিলাক এইবিলাক মানে পোৱালিবিলাক মানে আমাৰ ঘৰত থাকিবই আৰু পিন পিন পান পান আৰু ইয়াত নিমন্ত্ৰণ কৰা হৈছে আমাৰ ঘৰত ভাত খাবলৈ ই আহিছে ভাত খাবলৈ আৰু এইটোতো এডালতো আমাৰ ঘৰতে থাকে আৰু এইটো আমাৰ ঘৰতে থাকে হাঁহবোৰৰ কাটিং চলি আছে এয়া মিক্সিত মাৰি লৈছে মছলাবোৰ এয়া পিঁয়াজ এইখিনি পিঁয়াজ দি হ'ব জানো আৰু লাগিব এয়া দি মাংস বনাম টিং নোহোৱা পাকঘৰত মাংস বনাম এতিয়া আমি মাংসখিনি মেৰিনেট কৰি দিছোঁ চব মছলা দি এয়া মাংসত বোলে তেল নিদিয়াকৈ বনাব বোলে আমাৰ আজি কাৰিকৰ বেলেগ তেল নিদিয়াকৈ বনাব বোলে ইয়াৰ কাৰণ হাঁহটোতে বহুত তেল আছে আৰু অকণমান মই থৈ দিওঁ ড্ৰাই ফ্ৰাই কৰিবলৈ এই কলিজাবিলাক নাই বেয়া পাওঁ মই কলিজা খাই অকণমান থৈ দিওঁ মাংসখিনি ওলাইছে কিন্তু ন এপাহ হাঁহ যদিও ওলাইছে সৰহকৈ তেল নোহোৱাকৈ মাংস বনাইছে তেল ওলাই নে নোলাই চাই থাকিম তোৰ মুখডাল নানো যা লগতে দেই গুচিয়ে গ'ল দেখোন জুইডাল কমাই লওঁ অকণমান আদা নহৰু হোৱা দেই গৈছে আজি তেল ওলাই নে নোলাই চাম এয়া তেল নোহোৱাকৈ বনাইছে মাংস তেল ওলাইছে দেই এয়া বহুত তেল ওলাইছে ক'লা হৈ গৈছে মাংসখিনি এতিয়া এইখিনি দিয়ে কোমোৰাখিনি আমাৰ নিপু একদম হাঁহত মানে এটোপালেও তেল দিয়া নাই আপোনালোকে দেখিছেই আৰু আপোনালোকক জনাম মই খাই কিনে তেল নিদিয়াকৈ মানে হাঁহৰ মাংস হ'বনে নহয় আজি প্ৰথমবাৰ খাম লগতে আপোনালোককো দেখাম হয়নে নহয় বনিবনে নবনে বস্তুটো টেষ্টি হ'বনে মানে লাগি যাব কেৰাহীত কম আৰু চাই থাকিব এতিয়া দিব এয়া কোমোৰা পূৰা ক'লা হৈ গৈছে কালাৰটো আৰু ইমানবোৰ তেল ওলাই গৈছে হাঁহটো বহুত তেল আছিলে এইটো নহৰুটোতো কিবা হ'ল এখন এতিয়া বাতিলৈ ৰখি আছে ৰাহু মাংস সিজাই নাই হাঁহৰ মাংসনো এতিয়াই হ'বনে মাংস খাব বহি আছোঁ গোটেইকেইটা হা তাক লাগেই মাংস বহাইছেহে
গুড়ালে বুঝিছ যে না পাই না গাইছ শুন শুন খানিছ মথা ও তোলা হাঁহ মাংস খাই বাটি সাটি লৈ বুহিছ নে না নিদু যা ঘর যা ঘর যা গজা না পানি অলমান দি দিছ ইয়াতে গরম পানি ভাত খাই আছ আমাৰ পুটু কেনেকুৱা লাগিছে আমাৰ মাংস গ'ল এ আলহী আমাৰ দীক্ষু ভাই এইপিনে আমাৰ মায়ে আকৌ বিলাই আছে চিন্তাৰ লগতে ভাত খাবলৈ কেনেকুৱা লাগিছে খাই ই বোলে আজি প্ৰথম খাইছে হাঁহ আৰু কোমোৰা দেই কেনেকুৱা লাগিছে কবি একদম এটোপালো তেল এটোপালো তেল দিয়া নাই দেখা কি কৈ দিব দিছা লাইক ছাবস্ক্ৰাইব লাইক ছাবস্ক্ৰাইব কৈ দিব নাপাহৰিব কৈছে সি মাত ফুটাই হাঁহ কোমোৰা এয়া নহৰু এটা এটা দি দিলে ভাল লাগে তাকে মোৰ ভাত আজি ৰেডি খাই মেলি একদম ওলাই মেলি ৰেডি কোনোবা জেগা এটাত যাম কোন জেগাত যাম চাই থাকিব আমি কোন কোন গৈ আছোঁ আমি আমি ফুৰিব যাওঁ আৰু ঘৰত আহিলে ফুৰিব যোৱা হয়েই এতিয়া ফুৰিব যাম ক'ত ফুৰিব যাম চাই থাকিব ভিডিঅ'টো আমাৰ পাৰ্টি একদম পূৰা গেং ওলাইছে যদি আমাৰ সৰু মইনা এয়া হেৰি আমি ক'ত গৈ আছোঁ এতিয়া এতিয়া ক'ত গৈ আছোঁ নকওঁ অলপমান গৈ পাই একদম দেখাম আৰু ক'ত পাওঁ মানে আমি নিজেও চিয়ৰ না চাব পাওঁ নে নাপাওঁ সেইকাৰণে গৈ আছোঁ যদি দেখা পাওঁ তেতিয়া ভালেই এতিয়া যদি আগতে কৈ দিওঁ লাষ্ট পাই মৰিব লাগিব নহয় লাষ্টত ক'ব গৈছিলে উস্তাদি মাৰিলে চাবই নাপালে বোলে কি চাব গৈছিলে এতিয়া লাষ্টলৈকে চাই থাকক ভিডিঅ'টো হা এতিয়া টেম্পোৰ কাৰণে ৱেইটিং কৰি আছোঁ কি হ'ল চকুত কিবা সোমালেই নেকি ক'তো নাযাওঁ দেই তই ফোনটো থ মোৰ ওচৰত ফোন চোন কৰি নাথাকিবি অকণমান সন্মান কৰিবি বাই ৰ টাউন পাই গ'লোহি আমি গোটেইকেইটা এতিয়া গৈ আছোঁ গতি কৰি আছোঁ জেগালৈ কোন জেগালৈ গৈ আছোঁ দেখা আছোঁ চাই থাকিব আমি আহিছোঁ জাহাজঘাটত এয়া ছট পূজা চাবলৈ এয়া এয়া আমাৰ পাৰ্টিটো এয়া আহি আছে ইয়াত নহ'ব বুলি কৈছিলে কিন্তু ইমান মানুহ নাই এনেই বহুত মানুহ আজি মানুহে এবাৰ পৰিব লাগিলে তল পামগৈ আৰু নদীত পুৰা মানুহ ভিৰ সেয়া ঠেকুৱা ঐ ঠেকুৱা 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 থৈছে ঠেকুৱাটো বহুত ভাল লাগে বহুত ভাল লাগে ঠেকুৱাটো কাৰোবাৰ পৰা খুজিম ৰ ফটো উঠিবলৈ আহিছ বৰ বহুত সুন্দৰ ফটো উঠি আছে এইকেইটা দেই চুনকা নাই কথা এইবিলাক গান বাজিছে মানে বহুত ফুটাই আছে চবে মানে যি মানে তাকে কৰি আছে
আমি এটা বিশালত বিশালত সোমাব লাগিব এতিয়া খেলা নহয় আমি বিশালত আহিছোঁ এতিয়া শ্বপিং কৰিবলৈ চাই লাভ নাই তোক কোনে পইচা দিব পইচা চইচা একো আনা নাই তাই দেখা মোক দেখা দেখা পইচা দেখাব দেই জিলিক জালাক থাকা চেণ্ডেল কালেকশ্যন এনেকুৱা এযোৰ কিনো নেকি এনেকুৱা এযোৰ কোন দিছো মই এনেকুৱা চিম্পলতহে ভাল পাওঁ অ' সুনুকা তই কি নাচাও এক চাক 10 টকা লৈ আহিছে 10 টকা লৈ আহি তাই এয়া চেণ্ডেল চাইছে কিমান তই বেংকৰ একাউণ্টে নাই এতিয়া মানিবলৈ দামটো কিমান বেছি দাম নহয় ডিস্কাউণ্ট দি আছে ডিস্কাউণ্ট কিমান তোৰ 50 টকাত নাপাওঁ আৰু হৈ গ'ল বোলো মই এটিএম লৈ আহিছোঁ হা 80 টকা হা ডিনাৰ চেট কিনে তই বিয়া হবি নহয় বিয়া হ'লে তোৰ বিয়ালৈ উঠিব ঢেৰ নেকি নিবি নিজৰতো নিজৰ এৰ হয় মোৰ বিয়াত ঢেৰ উঠিছে মায়ে কিনিও আনিলে এক্সট্ৰাকৈ আৰু বিয়াটো ইমান উঠিছে ডিনাৰ চেট চুপাই দিছে আৰু চবেই তই এনে নেকি জুৰি আছ মোলে গিফট এটা কিনিছে এইটো মোক গিফট দিছে চা কি ধুনীয়া বস্তু এটা মোক গিফট দিছে সঁচাকে দিছাতো পিছত আকৌ লৈ নল'বি আকৌ ঘৰত গৈ মই আকৌ লৈ গুচি যাম অ কি ধুনীয়া ফুল এ সঁচা বুলি ভাবিছে নেকি কিন্তু নহয় কি চাই আছ তই নিজে ওলমি থাকচোন ইয়াতে আমাৰ একদম বজাৰ চজাৰ কৰা হৈ গ'ল আমি বিশালতে আছোঁ আমি ওলাই দিলোঁ সেইজনে টিকেট কাউণ্টাৰত এই কাউণ্টাৰত ৰখাই আমিকেইটা বাহিৰত ইমান গৰম হৈছোঁ ভিতৰত ৰখিব নোৱাৰি সেনে একদম আমি বাহিৰত ৰখি আছোঁ আৰু আমাৰ বহুত ভোক লাগিছে আৰু বহুত সুন্দৰো লাগিছে খোজকাঢ়ি খোজকাঢ়ি আৰু এতিয়া কিবা এটা খাম আৰু ঘৰত যাম দেই গৰম গৰম চিকেন পকৰা লাগিব দেই ফুটটো কি হৈ আছে ঐ কি খাবি কি খাবি আমাৰ চিকেন পকৰা পাৰ্টি চলি আছে মই এখনি বেলেগেই বনাই ল'লো আমি টমটমত যাত্ৰা কৰি আছোঁ এখন চৰকাৰে গাড়ী আৰু দেই একদম ঘৰ আহি পাই গ'লোহি আৰু এইটো ভিডিঅ' মই ইমানতে সামৰণি মাৰিছোঁ আশা কৰোঁ সকলোৱে যাতে চাই আৰু ভাল লাগিলে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো ঠিক আছে বাই বাই